ইতিমধ্যে ND24 সম্পাদক ৰাজদীপ বাইলুং বৰুৱাৰ যি পৰ্যবেক্ষণ অনুষ্ঠান আছিল তাত ডেৰগাঁৱৰ মিছামৰা আদৰ্শ হাইস্কুলৰ পৰা মই পোনপটীয়া সম্প্ৰচাৰত আছিলোঁ আৰু এই বিদ্যালয়খন আজিৰ দিনটোত এইকাৰণেই প্ৰাসংগিক হৈছে যে এই বিদ্যালয়খনৰ যোৱা মেট্ৰিকত মেট্ৰিক পৰীক্ষাৰ ফলাফলত একেবাৰে বেয়া আৰু গোলাঘাট জিলাত 0% উত্তীৰ্ণ বুলি ক'বলৈ গ'লে এখনেই বিদ্যালয়ৰ নাম আছে য'ত মেট্ৰিকত এজনো ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হ'ব নোৱাৰিলে আৰু সেইখনেই হৈছে মিছামৰা আদৰ্শ হাইস্কুল। এতিয়া প্ৰসংগটো হৈছে যে এই বিদ্যালয়খনৰ শিক্ষকসকলক গালি পাৰিলেই বা এই বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলক গালি পাৰিলেই এই সমস্যাবোৰ সমাধান নহয় আৰু যাৰ বাবে আমি মুকলিকৈ ইয়াৰ আঁৰৰ কিখিনি কথা বা ইয়াৰ আঁৰত কিয় এই পৰিৱেশটো আহিলে এই বিষয়বোৰ আমি আলোচনা কৰিবলৈ চেষ্টা কৰিছিলোঁ আৰু সেইবাবেই আমি প্ৰধান শিক্ষকগৰাকীকো আমি দিনৰ ভাগতেই যিহেতু আমাৰ অনুষ্ঠানলৈ আমি আমন্ত্ৰণ জনাইছিলোঁ আৰু তেখেতে সন্মুখৰ পৰা এই কথাখিনিৰ এটা তেওঁ প্ৰত্যাহ্বান হিচাপে লৈ তেওঁ ওলাই আহিছে। তেওঁ কৈছে যে 30 বছৰ চাকৰিৰ কাৰ্যকালত এনেকুৱা কেতিয়াও হোৱা নাছিল আৰু যিখিনি কথা তেওঁ এই পৰ্যবেক্ষণ অনুষ্ঠানটোত কৈছিল তেওঁ কৈছিল যে কোভিডৰ যেতিয়া মহামাৰী হৈছিল তেতিয়া যিসকল ছাত্ৰ আছিল ছাত্ৰসকলে ইটা ভাটাৰ গাড়ী চলাইছিল, ইটা ভাটাত গৈ ইটা জাপিবলগীয়া হৈছিল, তেওঁলোকৰ ঘৰৰ অৱস্থা খুব বেয়া আছিল, পঢ়া শুনাৰ প্ৰতি অভিভাৱক সচেতন নাছিল আৰু এনেকুৱা কিছু প্ৰত্যাহ্বানৰ মাজত তেওঁলোকে কাম কৰিছিল, ঘৰে ঘৰে গৈ টিউচন কৰিছিল। এই কথাখিনি ইতিমধ্যে প্ৰধান শিক্ষকগৰাকীয়ে কৈছে আৰু মই বিতংকৈ তেখেতৰ সৈতে অকণমান কথা পাতিবলৈ মই চেষ্টা কৰিম। পৰ্যবেক্ষণ অনুষ্ঠানটোত আপুনি ইতিমধ্যেই সকলোখিনি কথা কৈছে কিন্তু তাৰপিছতো মই আপোনাক সুধিছোঁ যে যিসকলে যিটো পৰিৱেশৰ মাজত আপোনালোকে কাম কৰিছে বা যিটো পৰিৱেশত থাকি এনেকুৱা কিছু কথা বতৰা হৈ আছে এইটোত সংস্কাৰ কৰিব লাগিব। আজি জিলা বিদ্যালয় পৰিদৰ্শকগৰাকীয়ে হয়তো আপোনালোকলৈও ইয়াৰ কাৰণ দৰ্শোৱাৰ জাননী বিচাৰিছে পঠিয়াইছে। এতিয়া কথাটো হ'ল যে এই সংস্কাৰটো কেনেকৈ আহিব বা আপোনালোকে কি ভাবিছে আগন্তুক দিনৰ কেনেকুৱা ধৰণে পৰিকল্পনা কৰিব। মই আৰু আকৌ এবাৰ মই ND24 দৰ্শকসকলক আপুনি যিখিনি কথা ক'লে যে কিয় এই ফলাফল সেইটো অকণমান চমুকৈ মই ক'বলৈ নজনাইছোঁ। মই প্ৰথমতে আৰু এটা কথা কৈ লওঁ যে আমি টিউচন আচলতে কৰা নাই, আমি ঘৰত গৈ পঢ়ুৱাইছোঁগৈ, সেইটো টিউচন নহয়। টিউচন বুলি ক'লে তাৰ লগত আৰু অন্য কথাও থাকিব। আমি ঘৰত গৈ পঢ়ুৱাইছোঁ অকল ছাত্ৰ ছাত্ৰীসকলৰ বা বিদ্যালয়ৰ আমি ছাত্ৰ খাতিৰতহে। আমি বিদ্যালয় আমি আপোনালোকে হয়তো নাজানিব যে আমি এই বিদ্যালয়লৈ প্ৰায় 100 ছাত্ৰ ছাত্ৰীকে আমি নিমন্ত্ৰণ কৰি আনো। মানে পোনপটীয়াকৈ আমাৰ বিদ্যালয়লৈ এডমিশ্যন ল'বলৈ অহা ছাত্ৰ ছাত্ৰীৰ সংখ্যা খুব কম, বিভিন্ন কাৰণতে আমি বিদ্যালয়লৈ ছাত্ৰ ছাত্ৰী বিচাৰি আনো। সেই বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতি আমাৰ যিহেতু এটা দায়িত্ব আছে, সেই দায়িত্বৰ কাৰণে আমি তেওঁলোকক আজি এতিয়া বুলি নহয় আমি যোৱা 10 চনৰ পৰাই আমাৰ ইয়াতে, তাৰ আগতে আমি কৈছিলোঁ নাই ইমান মনত নাই, কিন্তু 10 চনৰ পৰাই আমাৰ বিদ্যালয়ৰ শিক্ষক গৈ ছাত্ৰ ছাত্ৰীৰ ঘৰত পঢ়ুৱাইগৈ আৰু সেইমতে আমাৰ বিদ্যালয়ৰ ফলাফল ভাল। মই যোৱা 10 বছৰৰ এতিয়া চালোঁ যে মিনিমাম 63% আমাৰ এভাৰেজ ৰিজাল্ট প্ৰতি বছৰে আছেই, 2012 হয় হায়েষ্ট আমাৰ 83 হৈছে, কেতিয়াবা এবাৰ কমিছেও হয়তো, কিন্তু ইমান একেবাৰে বেয়া ৰিজাল্ট এইবাৰেই আমাৰ প্ৰথম হৈছে। কাৰণটো কি বুলি ভাবে আপুনি ইতিমধ্যে কৈছে কিন্তু মূল কাৰণকেইটা কি কি? মূল কাৰণ মই আচলতে মই ছাত্ৰ ছাত্ৰীকো দুখ দিয়া নাই বা অভিভাৱকতো মই কেতিয়াও দুখ নিদিওঁ, কাৰণ মই কেইবাজন গাৰ্জেন আমাৰ ইয়াতে উপস্থিত আছে, মই ফোন কৰোঁ বোলে ছাৰ মই যাবলৈ কওঁ বোলে মই কামলৈ গুচি যাওঁ, সি নাযায় এনেকৈ মোক কয়, তাৰপিছত মই কওঁ আপুনি আকৌ ফোন কৰি কওকচোন, কেতিয়াবা দেৰিকৈও আহে কেতিয়াবা, আৰু ৰাস্তাটোও অতি বেয়া, কেতিয়াবা মোৰ বেয়াও লাগে সিহঁতলে। ইটা ভাটাত কাম কৰা সেই বিষয়টোৰ কথাও কৈছিল, হয় হয় ইটা ভাটাত কাম কৰে। আমাৰ এতিয়া আমাৰ লগতে এখন মধ্য ইংৰাজী বিদ্যালয় আছে, তাৰ 6-7ৰ ছাত্ৰ ছাত্ৰী এতিয়া আপোনাৰ ভাটাত কাম কৰি আছে। আমি বিদ্যালয়লৈ নাহিলে আমি ফোন কৰোঁ বোলে নাই আৰু, তেতিয়া লগৰবিলাকে কয় ছাৰ বোলে ভাটা এটা এনেকৈ চাইকেল ঠেলিছে, মই বোলো চাইকেল মানে কি, বোলে চাইকেলত এনেকৈ ইটা জাপি পেলাই ঠেলে 100 দিয়ে হেনো এবাৰ ঠেলিলে, গতিকে 100 যদি দিনটোত বা দিনটো যদি 200 পায় তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীসকল বিদ্যালয়লৈ নহাটো স্বাভাৱিকে। কোন অঞ্চলৰ ছাত্ৰ ছাত্ৰী মূলতঃ? আমাৰ ওচৰতে আছে দুলীয়া বস্তি অঞ্চল আছে, সেইখিনি মানে ভাটা কেইবাটাও হ'ল আচলতে। আমাৰ কনচিয়াছ গাৰ্জেন কেইবাজনো আছে, এগৰাকীয়েতো আমাক ক'লেই আপোনাক যে তেখেতৰ ছাত্ৰী আমাৰ ইয়াৰ পৰাই অসমীয়াত, তেখেতসকল বস্তি এলেকা যদিও আমাৰ ইয়াৰ পৰা অসমীয়াত লেটাৰ লৈ পাছ কৰি গৈছে। ময়ে পঢ়ুৱাইছোঁ অসমীয়া, মই বিজ্ঞানৰ শিক্ষক কিন্তু আমাৰ ইয়াত শিক্ষক নাই, কাৰণে ময়ে পঢ়ুৱাইছোঁ, কিন্তু তথাপিতো আমি এতিয়া এইবাৰহে আমাৰ এনেকুৱা এটা অৱস্থা হ'ল যে আমি নোৱাৰিলোঁ আৰু, নোৱাৰিলোঁ মানে অকল এইটো কাৰণেই নোৱাৰিলোঁ বুলি কৈছোঁ যে তেওঁলোক যদি আহি থাকিলেহেঁতেন নিশ্চয় এই অৱস্থাটো আমাৰ কেতিয়াও নহয়। এটা খুব ভয়ানক অৱস্থা আৰু এয়া বাস্তৱ, যি বাস্তৱৰ সৈতে এইসকল শিক্ষাগুৰুৱে এই বাস্তৱৰ সন্মুখীন হ'বলগীয়া হৈছে। ইটা ভাটাত গৈ ক্লাছ 6-7ৰ বা ক্লাছ 7-8ৰ ছাত্ৰ ছাত্ৰীয়ে গৈ কাম কৰা এই বিষয়বোৰ বিদ্যালয় পৰিদৰ্শকগৰাকীকো আমি এই মুহূৰ্তত ইয়াৰ পৰা আহ্বান জনাইছোঁ যে এই বিষয়বোৰ আপুনি এবাৰ অন্ততঃ শ্ৰম বিভাগৰ সৈতে
যিকেইটা ইটাভাটাত এইসকল ছাত্ৰ ছাত্ৰীয়ে গৈ কাম কৰিছে, ইটাভাটাৰ মালিকৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰিব লাগে, অন্ততঃ শ্ৰম বিভাগৰ সৈতে কথা পাতি, জিলা প্ৰশাসন, আৰক্ষীৰ সৈতে কথা পাতি আপোনালোকে অন্ততঃ শিক্ষা বিভাগৰ তৰফৰ পৰা এটা উচিত ব্যৱস্থা গ্ৰহণ কৰক, যাতে দেৰগাঁৱৰ নহয় অসমৰ কোনো ছাত্ৰ ছাত্ৰীয়ে কেতিয়াও ইটাভাটাত গৈ কাম কৰিবলগীয়া নহয়, যাৰ পৰিণতিত ফলাফল বেয়া হয়, বিদ্যালয়লৈ তেওঁলোকে আহিব নিবিচাৰে, দৈনিক হাজিৰা 100 টকা পাবৰ কাৰণে তেওঁলোকে আহিব নিবিচাৰে, আৰু এইসকল শিক্ষাগুৰুৱে তেনেকুৱা কিছু বাস্তৱৰ সৈতে সন্মুখীন হ'বলগীয়া হৈছে। মই আকৌ আপোনাৰ ওচৰলৈ অকণমান আহিম, কিন্তু মেনেজিং কমিটিৰ চেয়াৰমেন অৰ্থাৎ অধ্যক্ষগৰাকী আছে, মই আপোনাৰ ওচৰলৈ আহিছোঁ। এই যিখিনি বাস্তৱৰ কথা কৈছে আপোনালোকে, সঁচাকৈ এনেকুৱা ধৰণে কাম কৰিবলগীয়া হৈছে? আচলতে বাস্তৱটো আমাৰ আহি পৰিছে এনেকুৱা কথা। মই ক'ব বিচাৰিছোঁ যে আজি 42 বছৰ আগতে এই অনুষ্ঠানটো আমি প্ৰতিষ্ঠা কৰা হৈছিল, তেতিয়া সমগ্ৰ মিছামৰা অঞ্চলটোত মাত্ৰ 2খন হাইস্কুল আছিলে। তাৰপিছত এতিয়া 3খন চৰকাৰী স্কুল আৰু 2খন, এখন জাতীয় বিদ্যালয় আৰু এখন শংকৰদেৱ শিশু নিকেতন, আমাৰ প্ৰায় 1.5 কিলোমিটাৰ 2 কিলোমিটাৰৰ আঁতৰত মানে প্ৰতিষ্ঠা হ'ল। আৰু তেতিয়া আমাৰ ইয়াত কমিউনিকেশ্যন বহুত মানে বেয়া, যাতায়াতৰ ব্যৱস্থাটো একেবাৰে বেয়া, আৰু ভিতৰুৱা অঞ্চল হোৱাৰ কাৰণে প্ৰায় মুকলি অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকল সেই স্কুলবিলাকলৈ যাবলৈ ল'লে। এতিয়া আমি আমাৰ ইয়াততো আগতে যথেষ্ট ছাত্ৰ ছাত্ৰী আছিল, তাৰপিছত ছাত্ৰ ছাত্ৰী কমি যোৱাৰ লগে লগে আমাৰ ওচৰতে দুলীয়া বস্তি, তাত আমাৰ চাহ মজদুৰসকল আছিলে, বাগানীয়া ব্যক্তিসকল আছিলে, আৰু ব্যক্তিসকলৰ ছাত্ৰ ছাত্ৰী ইয়ালৈ আহিবলৈ ধৰিলে। আমি নিজেও গৈ পেলাই বিচাৰিছোঁ আৰু তেখেতসকল আহে, কিন্তু এতিয়া তাত ডাঙৰ কথা হ'ল যে যিটো প্ৰায় 1.5 কিলোমিটাৰ ৰাস্তা, আপুনি যদি আজি যায় আজি তাৰিখত, এতিয়া চাৰ্কেলটো নিয়াটো দূৰৰ কথা, খোজকাঢ়ি যাব নোৱাৰে। মোৰ কাষতে বাগানীয়া এই কৃষকসকল আছে, অভিভাৱক, এইসকল এতিয়া 7 কিলোমিটাৰ দূৰ ঘূৰি আহি পেলাই এই বিদ্যালয় আদি অনুষ্ঠানটোলৈ আহিছে। ছাত্ৰ ছাত্ৰীসকলে জোতা চেণ্ডেল বেগত সোমাই পেলাই স্কুল আহিবলৈ মানসিকতাটো আজি নাই। এতিয়াও তেনেকুৱা ৰাস্তা আছে, এতিয়াও যদি আপুনি যায় এই মুহূৰ্তত যদি যায় আধা মানে এতিয়া পাই ইয়াত দেখিব যে এটা সাংঘাতিক এটা পৰিৱেশ, কি মানে খোজকাঢ়ি যাব পৰা এটা পৰিৱেশ নাই। গতিকে তেনেকুৱা ক্ষেত্ৰত লকডাউনৰ কোভিড নামৰ মহামাৰীটোৱে 2টা বছৰ সম্পূৰ্ণ বিনষ্ট কৰি পেলালে, আৰু তেওঁলোকে সেই অঞ্চলত প্ৰায় 7টামান ইটা ভাটা আছে, সেই ইটা ভাটাবিলাকত তেওঁলোক ব্যস্ত হৈ পৰিছে। আচলতে সেইটো শ্ৰমিক ছাত্ৰ ছাত্ৰী বুলি নহয়, পৰিস্থিতিয়ে তেওঁলোকক বাধ্য কৰাইছে। আৰু আজি তাৰিখত চক এতিয়া সম্পূৰ্ণ ক্লাছ হৈ আছে, আজি পৰীক্ষাও হৈ আছে, কিন্তু ৰাস্তাৰ কাৰণে সেই ছাত্ৰ ছাত্ৰীখিনি আহিবলৈ পৰা নাই। এতিয়া 9ম আৰু 10ম শ্ৰেণীত কমেও 12জন ছাত্ৰ ছাত্ৰী আছে সেই বাগানৰ, কিন্তু আজি হয়তো আপোনালোকে যদি এটেণ্ডেঞ্চত চাই তেওঁলোক আজি আহিব পৰা নাই। ইতিমধ্যে আপুনি কৈছে আপুনি এগৰাকী অভিভাৱক আৰু চাহ বাগানৰ পৰাই আপুনি যিহেতু আহিছে, আপোনাৰ ছোৱালী ইয়াৰ পৰা সুখ্যাতিৰে উত্তীৰ্ণ হৈ গৈছে, গতিকে এইখন বিদ্যালয়ৰ পৰাই তেওঁলোকে খুব কষ্ট কৰিবলগীয়া হৈছে। কষ্ট কৰিবলগীয়া হৈছে মানে অহা যোৱাৰ কাৰণে ৰাস্তা একেবাৰে বেয়া। এতিয়া আপুনি যায় এইজন ক'লে যে 3 কিলোমিটাৰ বা 2 কিলোমিটাৰ হ'ব, আমি 7-8 কিলোমিটাৰ ঘূৰি আহিছোঁ এই বিদ্যালয়খন, অৰ্থাৎ সেই ৰাস্তাটোৰে আপোনালোকে অহা যোৱাই কৰিব নোৱাৰে, নোৱাৰে কোনো কাৰণতে নোৱাৰে। এই হৈছে বাস্তৱ। মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ, এই গোটেই ব্যৱস্থাটো ইতিমধ্যে কৈছে যে কোনোবাই গৈ ইটা ভাটাত কাম কৰিছে, বিদ্যালয়লৈ নাহে, ৰাস্তাৰ অৱস্থা বেয়া, মূলতঃ এনেকুৱা ধৰণৰ যিখিনি প্ৰসংগ আহিছে এই প্ৰসংগবোৰ অতি সোনকালে হয়তো সমাধান হ'লে, যদি শিক্ষাৰ যিটো ব্যৱস্থা এই শিক্ষা ব্যৱস্থাটো কিছু হ'লেও উন্নীত হ'ব। হ'ব, ঠিকেই কৈছে। মই এই ক্ষেত্ৰত কওঁ, মোৰো আছিলে এগৰাকী ছাত্ৰী 2020 চনত এই স্কুলৰ পৰাই অলপ ভাল প্ৰথম স্থানতে উত্তীৰ্ণ হৈছিলে, এটা বিষয়ত হেৰি লেটাৰো পাইছিলে। এতিয়া ঘটনাটো কি হ'ল, যিসকল মধ্যবিত্ত বা অলপ উন্নত শ্ৰেণী সেইসকল অভিভাৱকে এই স্কুলখনলৈ দিবলৈ অলপ ভিতৰুৱা যে ৰাস্তাও অসুবিধা কমিউনিকেশ্যনৰ, সেইকাৰণে টান পায়, আৰু অকণমান ভাল স্কুল বা যিখন ৰাস্তা ভাল সেই স্কুলবিলাকৰ কাষলৈ লৈ যায়। আৰু বিশেষকৈ ক'লে এইটো মজদুৰ মানে বাগান এৰিয়াৰ চাহ মজদুৰ এৰিয়াৰ ছাত্ৰ ছাত্ৰীসকল বিশেষকৈ ইতিমধ্যে তেখেতে কৈছে। মই দেৰগাঁৱৰ সাংবাদিক বিজয় হাজৰিকা আছে, মই তেখেতৰ ওচৰলৈ আহিম, আৰু যিসকল শিক্ষাগুৰু আছে মই অকণমান আপোনাৰ ওচৰলৈ আহিব বিচাৰিম। যথেষ্ট আপোনালোকে কষ্ট কৰিবলগীয়া হৈছে, আৰু তাৰপিছতো কেতিয়াও কোনো শিক্ষকে কেতিয়াও এনেকুৱা এটা ফলাফল আশা নকৰে যে নিজৰ ছাত্ৰ ফেইল কৰক, নিজৰ ছাত্ৰীগৰাকী ফেইল কৰক, সেয়া কোনেও নিবিচাৰে, কিন্তু এইবাৰ হৈ গ'ল, কোনেও আপোনালোকৰ বিদ্যালয়ৰ পৰা পাছ কৰিব নোৱাৰিলে, কিন্তু এটা সংস্কাৰ আহিব লাগিব, এই ব্যৱস্থাটো সলনি কৰিব লাগিব, গতিকে কেনেকুৱা কিবা পৰিকল্পনা মনলৈ আহিছে বা কিবা কৰিব বিচাৰিছে? চাওক, আমাৰ ক্লাছ 9 আৰু 10 দুটা, আমাৰ 9লৈ আহে 8 পা ল'ৰা ছোৱালী, আমি 9ম শ্ৰেণীত সেই ছাত্ৰ ছাত্ৰীসকল সম্পূৰ্ণ পাছ হৈ গ'ল, 10ম শ্ৰেণী পালে, তেতিয়া তাত আপোনাৰ লকডাউন চলিয়ে আছে, স্কুল খুলিলে 4 নে 5 মাহ, তেতিয়া আমি যথেষ্ট মানে দেহা প্ৰাণ খাটি কষ্ট কৰিছোঁ, যিটো ঘৰে ঘৰে গৈ আপোনালোকে পঢ়াবলৈ, আমি সকলো শিক্ষক
আমাৰ সকলো শিক্ষক যাওঁ, নোট দিওঁ, হোৱাটছআপত দিয়াতো বাদেই, আমি নিজে গৈ পঢ়ুৱাই দেখুৱাই থৈ আহোঁ। তাতো ল'ৰা ছোৱালীয়ে যদি নোৱাৰে আমাৰ তাতকৈ দুখৰ কথা নাই আৰু। আমি বহুত কষ্ট কৰিছোঁ। হয়, মই আপোনাৰ ওচৰলৈ আহিম। বিজয় হাজৰিকা আছে, সাংবাদিক দেৰগাঁৱৰ। এই যিটো প্ৰসংগ ওলাইছে, বাট পথৰ পৰা আৰম্ভ কৰি ইটা ভাটাত কাম কৰা এটা এটা চৰকাৰী বিভাগ আছে, এই বিভাগসমূহে চকুমুদি থাকে নে তেওঁলোকে আজিৰ দিনটোতো দেৰগাঁও জনপ্ৰতিনিধিগৰাকীয়ে এই ৰাস্তাসমূহ বনাবলৈ এতিয়াও বাকী আছে? হয়, এইটো খুমটাই সমষ্টিৰ অন্তৰ্গত, এই মিছামৰা বাগান অঞ্চল। নিশ্চিতভাৱে এইটো এটা একদম সঁচা কথা, প্ৰকৃত কথা। যিটো অঞ্চলত এই বিদ্যালয়খন আছে, এই বিদ্যালয়খন থকা অঞ্চলটো হ'ল চাহ জনজাতি অধ্যুষিত অঞ্চল। আৰু ইয়াত বিশেষকৈ এটা কথা ক'ব লাগিব, যিসকল ছাত্ৰ ছাত্ৰী আছে বা যিসকল আহি ইয়াত অধ্যয়ন কৰিবলৈ আহে, তেওঁলোকৰ আৰ্থিক অৱস্থাটো অতি শোচনীয়। আৰু তেওঁলোকে খুব কষ্ট কৰিব লাগে, কষ্ট কৰে, কোনোদিনা স্কুল আহে, কোনোবাদিনা নিশ্চয় নাহে, তেওঁলোকে দিন হাজিৰা কৰে, এনেকুৱা এটা পৰিৱেশত এইখন বিদ্যালয়। কিন্তু তাতোতকৈও আৰু এটা ডাঙৰ কথা কি হৈছে, এই বিদ্যালয়ৰ যিটো আহ যাহ কৰাৰ যিটো বাট পথখিনি অতি শোচনীয়। এইকাৰণে শোচনীয়, ইটা ভেটা আছে এই অঞ্চলটোত, বহু কুৰিটাতকৈ অধিক ইটা ভেটা আছে। ইটা ভেটাৰ যিসমূহ গাড়ী, যিসমূহ বাহন চলে, বাহনসমূহে ৰাস্তা কৰি থোৱা নাই, ৰাস্তা প্ৰকাণ্ড গাঁত কৰিছে। মই এইখিনি আৰু এটা কথা ক'ম, যে ইটা ভেটাত শিশু শ্ৰমিক ব্যৱহাৰ হোৱা এই যিটো বিষয়, এই বিষয়টোও কিন্তু গোলাঘাট জিলা প্ৰশাসনে অতি সোনকালে চোৱাটো উচিত, কাৰণ অন্যথা এইটোৱে কিন্তু বিপদ মাতিব। হয়, এইটো নিশ্চিতভাৱে একদম সঁচা কথা। ইটা ভাটাত যিটো চৰকাৰী গাইডলাইন থাকিব লাগে, গাইডলাইন কিন্তু কোনো ইটা ভাটাই ফ'ল' নকৰে, কোনো কাৰণে পালন নকৰে। আৰু এটা কথা দেখিবলৈ পোৱা যায়, তাত শিশু শ্ৰমিক নিয়োজিত হৈ থাকে। আৰু তাত যিটো ইটা ভাটা এটাৰ কাষত যি জনবসতি অঞ্চল, যিমানটো দূৰত্ব থাকিব লাগে, তেনেকুৱা ধৰণৰ কোনো গাইডলাইন নেমানে। আৰু ইটা ভাটাসমূহে মই মতালীভাৱে আজি তাৰিখত কিন্তু তেওঁলোকে ইটা ভাটা চলাইছে আৰু শিশু শ্ৰমিকসকলক তেওঁলোকক নিয়োগ কৰিছে আৰু নিয়োগ কৰি তেওঁলোকৰ প্ৰফিট, তেওঁলোকৰ মুনাফা আদায় কৰিছে। কিন্তু যদি কোনো সাংবাদিক যায়, আমি কিন্তু বাতৰি পৰিৱেশন কৰিছোঁ, অনাগত সময়তো আমি বাতৰি পৰিৱেশন কৰিম, কিন্তু তেওঁলোকে কিন্তু ভয় ভাবুকি প্ৰদৰ্শন কৰিবলৈ কিন্তু তেওঁলোকে চেষ্টা কৰে। এইসমূহ ইটা ভাটাৰ বিৰুদ্ধে জিলা প্ৰশাসন, আৰক্ষী, শ্ৰম বিভাগ সকলো সষ্টম হ'ব লাগে, এটা শিক্ষা দিব লাগে, এক প্ৰকাৰ বন্ধ কৰি দিয়া উচিত, য'ত ছাত্ৰ ছাত্ৰীক, স্কুলীয়া ছাত্ৰ ছাত্ৰীক শিশু শ্ৰমিক হিচাপে তেওঁলোকে ব্যৱহাৰ কৰে। মই প্ৰধান শিক্ষকগৰাকীৰ ওচৰলৈ খুব কম সময়ৰ বাবে আহিম। এতিয়া এই গোটেই ব্যৱস্থাটো এটা পৰিৱৰ্তন কিন্তু কৰিব লাগিব আৰু আপোনালোকেই নেতৃত্ব ল'ব লাগিব। ইমান দিনে লৈ আহিছে, কিন্তু এইটো যিটো ফলাফল, আশা নকৰা এটা ফলাফল হ'ল, কিন্তু এই ফলাফল আপোনালোকে এটা সংস্কাৰ আনিব লাগিব। কিবা পৰিকল্পনা বা আগন্তুক দিনবোৰত চৰকাৰী বিভাগকেইটা যিহেতু লগত আপোনালোকৰ আছে, ইটা ভাটাৰ প্ৰসংগ আহিছে, বাট পথৰ ৰাস্তা কথা আহিছে, আৰু জিলা পৰিদৰ্শকগৰাকীয়ে, বিদ্যালয় পৰিদৰ্শকগৰাকীয়ে আপোনালোকলৈ কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰিছে, এই কথাবোৰে স্থান পাব? পাব পাব, নিশ্চয় পাব। এই ৰাস্তা পদূলিৰ ক্ষেত্ৰত অৱশ্যে কথা এটা কওঁ, আমাৰ ইতিমধ্যে ৰাস্তাটো আৰম্ভ কৰিছিলে, কিন্তু কৰিলেও আধাতে শেষ হৈ গ'ল। তাৰপিছত এতিয়া প্ৰায় এবছৰতকৈও বেছি হ'ল আৰু নকৰিলে, আৰু যিকণ ৰিপেয়াৰিং কৰিছিলে সেই ৰিপেয়াৰিং কৰাখিনিও এতিয়া গাত পৰিলে। আমি নিজে শিক্ষকসকলে এই পানী যোৱা পানীবোৰ গোটেই গোট খাই থাকে, আমি নিজে কোৰ কটাৰী মাৰি সেই গাঁতবিলাক পুতিবলগীয়া হৈছে, পানী যোৱা লো কাটিবলগীয়া হৈছে, আমি সকলোৱে কৰি আছোঁ। আৰু এই ভাটা সংক্ৰান্তত মই এবাৰ আমাৰ চক্ৰ বিষয়া মহোদয়ৰ সিদিনা আমাৰ বিদ্যালয়লৈ আহিছিলে, তেতিয়া মই তেখেতক কৈছোঁ, আৰু তেখেতে মোক কৈছে যে মই লেবাৰ ইন্সপেক্টৰৰ লগত এই বিষয়ে আলোচনা কৰিম কম বুলি কৈছে, আচলতে আলোচনা নহয়, মই লেবাৰ ইন্সপেক্টৰক জনাম বুলি কৈছে। গতিকে জনালে হয়তো সেই শিশু শ্ৰমিকসকল, মোৰ এতিয়া ভয় হ'ল পিছলে আমাৰ বিদ্যালয়ৰ প্ৰতি শত্ৰুতা কৰে বুলিহে ভয় হ'ল এতিয়া, যদি সেইটো কাৰণে কথা নাহে, কাৰণ এটা জ্বলন্ত সমস্যা, আৰু যিটো সমস্যাৰ ফল ভুগিবলগীয়া হৈছে দেৰগাঁৱৰ সমগ্ৰ অঞ্চলটোৱে, কাৰণ আপোনাৰ বিদ্যালয়খনে দেৰগাঁও ছাত্ৰ সমাজক প্ৰতিনিধিত্ব কৰিছে, গতিকে আপোনাৰ বিদ্যালয়খনে যেতিয়া ফলাফল শূন্য হ'ব, তাৰ বাবে তাত কোনোবাই শত্ৰুতা কৰাৰ কেতিয়াও কথা আহিব নোৱাৰে। অঁ, সেইটো হয় বাৰু, তথাপিও সেই যিখিনি ছাত্ৰ ছাত্ৰী এতিয়া ধৰক পইচা ঘটি দি আছে, দুই এক গাৰ্জেন আছে, আমি মানে দেখিলোঁ যে তেওঁলোকে হয়তো ভালে পাইছে যে তেওঁলোকে আৰামত থাকিব, ল'ৰা ছোৱালীয়ে পইচা ঘটিব, দুই এক আছে, কিন্তু সচেতন গাৰ্জেন তাতো বহুত আছে, তেওঁলোকে কাম কৰা নাই, আমাৰ এতিয়া ইয়াতে উপস্থিত আছে, তেওঁলোক সচেতন, তেওঁলোকে নিজৰ ছাত্ৰ ছাত্ৰীক কামলৈ নিনিয়ে, কিন্তু তেওঁলোকৰ ছাত্ৰ ছাত্ৰী আচলতে তেখেতসকল নিজে ক'ৰবাত কামত গুচি যায়, নাহে বিদ্যালয়লৈ, আৰু ৰাস্তাটোৰ কাৰণেও বা মই কৈছোঁ বা তেখেতসকলৰ ৰাস্তাটো অতি বেয়া মানে, কিন্তু তথাপিতো তেওঁলোক আহি থকা হ'লে নিশ্চয় এবাৰ পাছ কৰিলেহেঁতেন। মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক এইবাবেই যে আপুনি আমাৰ অনুৰোধ ৰক্ষা কৰি এই কথাবোৰ মুকলিকৈ আলোচনা কৰিবৰ বাবে আপুনি আহিছে, আৰু কোনো লোকঢাক নকৰাকৈ প্ৰধান শিক্ষকগৰাকীয়ে এই কথাবোৰ কৈছে। আৰু ND24 দৰ্শকসকলক জনাওঁ যে গ্ৰাউণ্ড জিৰ'ত এয়াই বাস্তৱ, আমি গ্ৰাউণ্ড জিৰ' ৰিপৰ্টিঙত যিটো পাইছোঁ এয়াই হৈছে বাস্তৱ। কেৱল শিক্ষকক গালি পাৰি,
কেবল শিক্ষকৰ বিৰুদ্ধে শিক্ষকক স্কুল বদলি কৰি শিক্ষা বিভাগে এই সংস্কাৰ কেতিয়াও আনিব নোৱাৰে। একোখনকৈ বিদ্যালয়ৰ যদি মেট্ৰিকত ফলাফল সম্পূৰ্ণ উত্তীৰ্ণ হাৰ শূন্য হৈছে, তাৰ মানে কেৱল শিক্ষকে কেতিয়াবা গৈ ক'ৰবাত কিবা বেলেগ কাম কৰাটো নুবুজায়। এইসমূহ বাস্তৱৰ সৈতেও কিন্তু সেইসকল শিক্ষকে এটা প্ৰত্যাহ্বান হিচাপে ল'বলগীয়া হৈছে আৰু এইসকল শিক্ষকে দিনে নিশাই এই প্ৰত্যাহ্বান নেওচি একাঠো বোকাৰে গৈ ছাত্ৰ ছাত্ৰীক ঘৰত গৈ তেওঁলোকে বিনামূলীয়াকৈ পাঠদান কৰিবলগীয়া হৈছে, মেট্ৰিকলৈ তেওঁলোকক উলিয়াই আনিবলগীয়া হৈছে আৰু ইয়াৰ পিছত ক'ৰবাত গৈ নিজৰ ছাত্ৰ ছাত্ৰীয়ে বা শিশুসকলে শ্ৰমিক হিচাপে ইটা ভাটাত কাম কৰিছে, অথচ শ্ৰম বিভাগ নিমাত, জিলা প্ৰশাসন নিমাত, সকলো নিমাত। এই ছবিবোৰ আৰক্ষীয়েও নেদেখে, জিলা প্ৰশাসনেও নেদেখে, শ্ৰম বিভাগেও নেদেখে। গতিকে শিক্ষকে কি কৰিব? মই কেতিয়াও শিক্ষকৰ যে দোষ নাই সেয়াও মই ক'বলৈ যোৱা নাই, কিন্তু এয়া বাস্তৱ আৰু এই বাস্তৱৰ সৈতে শিক্ষক সমাজে কিন্তু এতিয়াও যুঁজি আছে। গতিকে সংস্কাৰ আনিব লাগিব, এইসমূহ সমস্যা দূৰ কৰি হ'লেও সংস্কাৰ আনিব লাগিব আৰু তাৰ বাবে অধিক সচেতন এইবাৰৰ পৰা বিশেষকৈ শিক্ষক সমাজো হৈছে আৰু অভিভাৱক সমাজেও ইতিমধ্যে জনাইছে যে তেওঁলোকো এইবাৰৰ পৰা অধিক সচেতন হ'ব, বিশেষকৈ এইখন বিদ্যালয়ৰ ক্ষেত্ৰত। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল।